Welcome back to my YouTube channel. Aha kora apnalu sokolore bhal. Aji eta notun video lai apnalokor sorle ahisu aro video to hoise aji banam moi mati kothalor jelly. Mati kothalor jelly khai paise nae. Jodi he nai pua mo recipe to sabo sampurno ko tetia gom pabo. Aro aha kora apnalok sokole jani aro jehetu moi banaisilu apnalokor logot share kori dilu. So saunsuna hok. যদি হে মোৰ ৰেচিপিটো চাই ভাল পাই লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব জি সকল মোৰ চেনেলৰ নতুন কৈ আহে তেওঁলোকে মোৰ সুস্বাদু ৰেচিপি পাই থাকিবৰ বাবে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আহকচোন বেছি দেৰি নকৰি আৰম্ভ কৰো মাটি কঠালৰ জেলি বনোৱাৰ আগতে আমি মাটি কঠালৰ গুণাগুণৰ বিষয়ে জানি লওঁ আহকচোন ফ্ৰেণ্ডছ মাটি কঠালত প্ৰচুৰ পৰিমাণৰ ভিটামিন আছে এনজাইম আছে এন্টিঅক্সিডেন্ট আছে জি আমাৰ ৰোগ প্ৰতিৰোধ ক্ষমতাটো বৃদ্ধি কৰে মাটি কঠাল বহুত মিঠা আমি সকলোৱে জানো ই মিঠা যদিও কম কেলোরি যোগান ধৰে এটা এটো ভালদৰে কাটি লম এইটো এতিয়া বাকলিখিনি গুছা হৈ গৈছে এতিয়া মই গুটেটো কাটি লম ভালদৰে মাটি কঠালৰ পিছকিটা মই হৰু হৰু টুকুৰাত কাটি লৈছো এয়া মই মাটি কঠালৰ পিছকিটা হৰু হৰু টুকুৰাত কাটি ললো এইখিনি এতিয়া মই ভালদৰে প্লেন কৰি লম এয়া সব মই ব্লেন্ড কৰি ললো আৰু ইয়াত মই কোনো ধৰণৰ পানী ইউজ কৰা নাই এখন কেৰাহীত মই ব্লেন্ড কৰা মাটি কঠালখিনি দি দিছো জুইটো কমত ৰাখি 5 মিনিট সময় এনেদৰে হেতা এখনৰে লৰাই লৰাই সিজাই থাকিম 5 মিনিট সময় সিজোৱাৰ পাছত দুকাপ জুখত মই চেনি দিছো আপোনালোকে সোৱাদ অনুসৰি দিব চেনিটো এতিয়া মই হেতা এখনৰে চেনিখিনি মিক্স নহুৱা লৈকে ভালদৰে লৰাই থাকিম এইখিনি এতিয়া মিক্স হৈ গৈছে জামখিনি যেহেতু ডাঠ হ'ব লাগিব মই সেইবাবে উতলাই উতলাই ডাঠ কৰি দম এয়া দেখিছে ডাঠ হৈ গৈছে আৰু ওপৰত থকা এই ফেনখিনি অলপ কাটি লম মই ফেনখিনি কাঢ়ি দিয়াৰ পাছত মই যোগ কৰিছো দুচামুচ নেমু ৰস নেমু ৰসটো এইবাবে দিব লাগে জামখিনি বেছি দিন হ'লেও যাতে ভেকুৰি নাযায় আৰু এয়া দেখিছে জামখিনি ডাঠ হ'বলৈ আৰম্ভ কৰিছে এয়া দেখিছে জেলিখিনি ৰেডি হৈ গৈছে আৰু পুৰা ডাঠ হৈ গৈছে কালাৰো সলনি হৈ গৈছে আৰু গোন্ধটো খুব ধুনীয়া ওলাইছে এতিয়া মই এটা আইনাৰ কণ্টেইনাৰত জেলিখিনি ভৰাই লৈছো আপোনালোকেও এনেকৈ ৰেচিপিটো বনাই খাই চাবচোন খাবলৈ খুব টেষ্টি হয় আৰু দোকানৰ পৰা অনানে ঘৰতে বনোৱা ধৰিবই নোৱাৰি এদিন বটলত ভৰাই থোৱাৰ পাছতে আপোনালোকে জেলিটো পৰিৱেশন কৰিব পাৰিব যদিহে মোৰ ৰেচিপিটো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব যিসকল মোৰ চেনেলত নতুনকৈ আহে তেওঁলোকে মোৰ সুস্বাদু ৰেচিপি পাই থাকিবৰ বাবে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব